Xapon, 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 Xapon. Tu horone Xapon, kiman apon. Jagi jagi dekha, eti Xapon. Tate. Tar premot bolia hoy, tar smritik bukut khaboti, tur jibon to shek koribo noaro. Tar sankaror majot humai, toyo buku phindai kiyo, tar khoinekor agot kobo noaro, hao kene. Ejon mur manu, ei manujone mok eri. Ma, ke bole nije hojag hokon, kon hote ei jao bau. He's an electric baby. Oh, Kunek, I got up. Oh, Tosa got up happy Montu Baco. Tazanu got up happy Bola Homo. I said, Quasun Minway, Kotaki. সকলোবোৰ ঠিক হোৱাৰ পাছত হঠাৎ হি বিয়ানপতা সিদ্ধান্ত কিয় ললে বিক্রমেনো বিয়ানপতা সিদ্ধান্ত কিতিয়া ললে কি মাথু তারিখটো এতিয়ানলৈ কিমান পাছত লবলৈহে অনুৰোধ কৰিছে তাৰ মানে হি ছোৱালীজনী বিয়া পাতিব মুক্ত নাপাটো বুলি কোৱা নাই তাৰ মানে ছোৱালীজনীৰ কিবা খেলিমেলি আছে হেৰি মই ভবাটোৱে নাই নাই মানে মানে সোয়ালিজনী ফোন আহিছিল সোয়ালিজনী আমাৰ বিক্ৰমলে ফোন আহিছিল আৰু মানে আমি বিয়াৰ তাৰিখ ঠিক আলোচনা কৰি থকাৰ সময়ত আৰু ফোনত তাই নকবলকে কথাটা কলে কি কৈছিল এনে মোৰ মতে দিটো একো ডাঙৰ কথা কোৱা নাছিল ভাবিছিল এটোটো সৰুৱে কথা কিন্তু সেই কথাটোকে আমাৰ বিক্ৰমে বহুত সিৰিয়াসলি লৈ পেলালে কি কৈছিলে হেতু নকোৱা কিয় সাউথ এটা তাই কৈছিলে এটু কথা যাতে আমাৰ বাহিৰে ছোৱালী মানুহৰ ঘৰত কোনেও গম নাপায় নহলে সৰু কথা এটা গৈ গৈ ডাঙৰ কথা হৈ যাব কথাটো হ'ল ছোৱালীজনীয়ে বুলে ফোন কৰিছিলে বিয়াৰ তাৰিখটো ঠিক হ'লনে হেতু কথাৰ বাবে কি বিয়া পিছাই দিব লগিয়া হ'ল এনেও তাৰ খং বেছি গটিকে হি একো আগপিছ নে ভাবি ইয়াত আহি সকলো কথা কৈ পেলালে আৰু হি কলে যে ইয়ালৈ আহি কি কৈছে হেখিনিটো আমি শুনিছো ফোনত কি কৈছে হেতু নকোৱা কিয় নহয় মানে সোৱালীজনীয়ে তেনেকে বিক্ৰমৰ ইমান খং উঠিব লগিয়াকে একো খুদা নাছিল তাই আসলতে খুদিছিলে মানে তুমি কি কৰা Vikram, Deuda Kosun, Swalijonia phone out ki koisile. Moi ki koru hudisile. Moi tetia koisu. Ebor kotha aji tumi mok kiya hudisa. Deuda to tumak already kotha por koise. Tetia time mok bahut roughly kole. Bole moi tomar pora he janibo bisaru. Tumi je eku nokora hetu to deutar pora gom paisui. আৰু একো নকৰা কৈ যে বিয়া পাতিবলৈ ওলাইছা মোৰ বুলে বিশ্বাসে হোৱা নাই আৰু তেতিয়া মোৰ খং উঠি গল বিয়াৰ আগতে মুখ ঠাট্টা কৰা আৰু দেউতাক বিশ্বাস নকৰা ছোৱালীক মই কেতিয়াও বিয়া নাপাটো আৰু আৰু ইয়ালৈ আহি কথাখিনি কৈ দিলি সৰি দেউতা বুৰবক Buarik took Teneka who developed Mohikai to Asilu. তুমি কথাটো কিয় বুঝা নাই মা? মোৰ আসলতে বিয়াসি লেঠাত সোমাবলৈ মন নাই। তাৰ মানে উৰে জীৱনটাই বৰলা হৈ কটাম বুলি ভাবিছ? তেনে কথা কিবা পালে মই ভাল পাম। তুই পাগল হৈছ নেকি? উপযুক্ত বয়সৰ সংসাৰ কৰাটো মানুহৰ নিয়ম। আৰু বিয়া পাতিবলৈ তোৰ অসুবিধা কি? বহুত অসুবিধা আছে। মোৰ বিয়া পাতিবলৈ মন নাই। পাছলে বহুত প্ৰবলেম হ'ব। প্ৰবলেম? তোৰ আকৌ কিহৰ প্ৰবলেম? সা, তই আমাৰ একমাত্ৰ লৰা। তোক আজিলৈকে দেউতাৰে কোনো কামতে জোৰ কৰা নাই। তই মাৰ দেউতাৰ আশাক অপমান নকৰিবি। দেউতাৰে কিমান আশাৰে আৰু হেপাহাৰে তোৰ বিয়াখন পাতিম বুলি ভাবিছে, আৰু এতিয়া তোৰ মুখত এইবিলাক কথা শুনিলে দেউতাৰ মৰি যোৱা যেন হ'ব। কিন্তু মা, কোনো কিন্তু নাই। মুঠতে অহা মাহত তোৰ বিয়া, তাৰ বাবে তই সাজু হ। মৃন্ময়, মৃন্ময়, হা কি ভাবি আছা? চাহ কাপো খোৱা নাই যে? মই বিক্ৰমৰ কথাই ভাবি আছিলো। দাদাৰ কথা ইমান ভাবিবলগীয়া কি হ'ল তোমাৰ? নাজানো কিয় জানো তেনে ভাৱ এটা মোৰ মনলৈ আহিলে। বাৰু বাদ দিয়া, ডিনাৰ হ'লনে? তুমি কথাটো এনেই চিন্তা কৰা নাই। ইয়াত নিশ্চয় কিবা এটা কাৰণ আছে। কোৱাচোন মোক, কি হৈছে? আৰু তুমি ইমান সিৰিয়াছলি চিন্তা কৰিছা যে মই দিয়া চাহকাপো খাব পাহৰিছা? অ, চাহ আকৌ কেতিয়া দিছিলা? কি? তাৰ মানে মই তেতিয়া তোমাক চাহ খোৱা বুলি কোৱা নুশুনিলাই? ইমাননো কি গভীৰকৈ ভাবি আছা দাদাৰ কথা? তাৰ বাবে মোৰ কিবা অপৰাধ হ'ল নেকি? বিক্ৰমৰ কথা ভবা কি মোৰ অধিকাৰ নাই? মই ইয়াত অধিকাৰ নাই বুলি কোৱা নাই নহয়। মাত্ৰ তুমি ইমান গভীৰকৈনো কি চিন্তা কৰিছা সেইটোহে সুধিছো, কাৰণ মোৰ সন্দেহ হৈছে। এই সন্দেহ কৰাটো তোমাৰ স্বভাৱে, আৰু তোমাৰ এই স্বভাৱটোৱে মই আটাইতকৈ বেয়া পাওঁ। তুমি কোনো কথাই মোক স্পষ্টকৈ কোৱাৰ প্ৰয়োজন বোধ নকৰা। স্পষ্টকৈ ক'লেই যে তুমি সন্দেহ কৰা আৰম্ভ কৰি দিয়া, মোক মিছা কোৱা বুলি কোৱা। এতিয়াতো তোমাক মই কথা এটা স্পষ্টকৈ কৈ উঠিলোঁ, ধৰিলানে পাক মাৰি? তোমাৰ এই সন্দেহ কৰা স্বভাৱটোৱে আমাৰ মাজত সদায় কাজিয়াৰ সৃষ্টি কৰে। গতিকে এই সন্দেহৰ সলনিত অলপমান বিশ্বাস কৰিবলৈ চেষ্টা কৰিবাচোন। মানে তোমালোকে মোক অকণমান টাইম দিয়াত আপত্তিটো ক'ত? তোৰ প্ৰব্লেমটো কি কচোন? আৰু সময় লাগে। বিক্ৰমৰ তেনেকুৱা গোপন কাৰণ একো থাকিব নোৱাৰে। সি সৰুৰে পৰা উদাসীন। টকা পইচা ছোৱালীৰ পিছত দৌৰা ল'ৰা অন্তত সি নহয়। আৰু দেখিছানে, তোমাৰ দৰে তাৰ লাভ বিলাহো নাই। সেইকাৰণে বোধহয় বিয়া বাৰু কৰি বান্ধোনত সোমাব তাৰ মন নাই। মোৰ আগততো ক'ব নোৱাৰে, সেইকাৰণে তোমাৰ আগত কৈছে। মোৰ আগত কথাবোৰ সি চিৰিয়াছলিয়ে কৈছে। তাৰ কথা কোৱাৰ ধৰণ দেখি মোৰ কিন্তু কিবা বেলেগ কাৰণ থকা যেনহে সন্দেহ হয়। তুমিতো সদায় নিগেটিভ সন্দেহ কৰি থাকা, সি তেনেকুৱা নহয়। আৰু মৃন্ময় তাৰ খুব আপোন। আমাক নকলে সেই মৃন্ময়ক অন্তত ক'লেহেঁতেন। এনেও শুভ কাম এটাত আগবাঢ়িব ওলাইছোঁ, এই বেয়া চিন্তাবোৰ মনত নানিবাচোন। মই ভালৰ কাৰণে কথাবোৰ চিন্তা কৰিলেও আপুনি কেৱল নিগেটিভ চিন্তা কৰা বুলিয়ে কয়। মই নিগেটিভ চিন্তা কিয় কৰিম? আৰে মই বিক্ৰমক ভাল নাপাওঁ নেকি? নে তাৰ বিয়াখনৰ প্ৰতি মোৰ হেঁপাহ নাই? কেৱল সি মোক কোৱা কথাবোৰ মই আপোনাক জনোৱাটো কৰ্তব্য বুলি মই ভাবিছোঁ। কৰ্তব্য কৰিছা ঠিকই আছে কিন্তু তোমাৰ কথা মতে এটা মই চিন্তা কৰাটো মোৰ কৰ্তব্য বুলি দাবী নকৰিবা এটা তোমাৰ লগত আলোচনা কৰিবলগিয়া মোৰ কথাটো হল আমি তো বুৱাৰিক আলংকাৰ কাপোৰ কানি ভালকৈ দিব লাগিব দিবটো লাগিবই আমাৰ বুৱাৰিক আমি নিজে হজাই আনিম গটিকে সাবা আলংকাৰ কাপোৰ কানি যাতে কোনো ফালৰ পৰাই কম নহয় তুমি এটা কাম কৰিবা হিখাক লগত লৈ যায় অৰ্ডাৰ দি আহিবা আগতিয়াকৈ অৰ্ডাৰ দিলে তো কোনো লোকসান নাই বুৱাৰিৰ কাৰণে যে আজি ইমানকৈ চিন্তা কৰিছে নিজৰ বুলি কেন কিয় পাহৰি গৈছিল আমা খজাই পৰা আনিবলৈনো কি লৈ গৈছিল হে ভগৱান এতিয়াও তোমাৰ কাপোৰ কানি গহনাৰ প্ৰতি হেপা আছে হেপা নাই কিন্তু বিয়াৰ আগতে বুৱাৰিৰ কাৰণে ইমান যে বলিয়া হৈছে বিয়াৰ পিছত যে আপোনাৰ নিজৰ এগৰাকী পত্নী থাকিব আপুনি সকে পাহৰিয়ে যাব হে তোমালোক তিৰুতাৰবো বৰ আচৰিত দেই সোৱা আমাৰ নিজৰ চিন্তা এৰিবৰ হল নাতি পাইছা এটা লৰা ছোৱালীৰ হুখে আমাৰ হুখ আমি হিয়তক মৰম কৰিলেহে হিয়তি উল্টাই আমাক মৰম কৰিব নহলে বুঢ়া কালত আমাক কোনে চাব মা অ আহিল আপোনাৰ লৰা এতিয়া হি কি কৈছিল কিয় কৈছিল আপুনি নিজেই সুধিল ঐ তই যে মোক কথাবোৰ কৈছিলি দেউতাৰ কোনো বিশ্বাসে কৰা নাই এটা বিয়াৰ বিষয়টো কি ক দেউতাক নিজেই ক মা তোমালোকৰ মোৰ বিয়াৰ বাহিৰে আৰু বেলেগ একো কথা নাই নেকি যেতিয়া তেতিয়া অকল বিয়া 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 তোমালোকে মোক অকণমান টাইম দিয়াৰ আপত্তিটো ক'ত তোৰ প্ৰবলেমটো কি কচোন আৰু সময় লাগে আছে কিছুমান পাৰ্সোনাল প্ৰবলেম মোৰ এই পাৰ্সোনাল প্ৰবলেমটো তোমালোকে কিয় লাগি আছা মইতো তোমালোকৰ কথা একো আপত্তি কৰা নাই মই মাত্ৰ কেইদিনমান সময় বিচাৰিছো তাৰ বাহিৰেতো বেলেগ একোই দাবী কৰা নাই প্ৰশংসা আৰু তেল মই বুজি পাও বল বিশেষকৈ তোমাৰ ইমান বছৰে তুমি মোক বুজি নাপালেও তোমাৰ ভিতৰখনত কি আছে মোৰ কিন্তু বুজিবলৈ বাকি নাই বল সা বা আজি একেবাৰে নতুন ৰূপত একেবাৰে সাক্ষাৎ লক্ষ্মী বুৱাৰী শুনকালে উঠিলা হাতটা কৰিছা নাই কৰা আজি তোমাক খসাকে বৰ ধুনিয়া লাগিছে আগতে তাৰ মানে কেতিয়াও ভাল লগা নাছিল লাগিছিল আজি তোমাৰ এই নতুন ৰূপটোত খসাই বৰ মৰম লাগিছে তোমালোক পুৰুষবোৰৰ এটাই প্ৰবলেম নাৰীৰ বাহ্যিক ৰূপটোহে তোমালোকৰ একমাত্ৰ আকৰ্ষণ ভিতৰৰ মানুহজনীক বুজি চাবলৈ কেতিয়াও চেষ্টা নকৰা ভিতৰৰ মানুহজনীক বুজিবলৈ সুবিধাটো দিব লাগিব তাৰ মানে ইমান বছৰে মোক বুজিবলৈ সময় সুবিধা পোৱাই নাই সোমেগা আজি তোমাক বহুত ধুনিয়া লাগিছে এনে ৰূপত কাজিয়া কৰিলে শোভা নাপায় মইনো কাজিয়া ক'ত কৰিলো কথাবোৰ কাজিয়াৰ পিনে তুমিহে নিয়াছা আজি বহুত দিনৰ মূৰত ধুনিয়াকৈ শুই উঠি মোলে চাহ একাপ বনাই আনিছা আৰু তোমাক আজি হসাকৈ বৰ ধুনিয়া লাগিছে সেইটো কথা মই তোমাক মুকলিকৈ কৈছো তাতে আকৌ তুমি কাজিয়া কৰা আৰু ঠাট্টা কৰা বুলি গোটেই পুৰুষজাতটোকে গালি পাৰিছা মেঘা তোমাক অলপো প্ৰশংসা কৰিব নাপায় নেকি প্ৰশংসা আৰু তেল মই বুজি পাও বল বিশেষকৈ তোমাৰ ইমান বছৰে তুমি মোক বুজি নাপালেও তোমাৰ ভিতৰখনত কি আছে মোৰ কিন্তু বুজিবলৈ বাকি নাই কি বুজিছা কোৱা কি বুজিছা কি আছে মোৰ মনৰ ভিতৰত এজন স্বামীৰ ভিতৰ চৰাত কি থাকিলে পত্নীয়ে সহ্য কৰিব নোৱাৰে তেনেবু কথাৰে তোমাৰ ভিতৰ মিন্স মোৰ মনৰ ভিতৰ চৰাত মানে মোৰ মনৰ মাজত তুমি সহ্য কৰিব নোৱাৰা কথাৰে ভৰি আছে মেঘা তুমি জানা নাই এখা কিমান ডাঙৰ কথা কৈ বলালা তুমি প্ৰতিটো মুহূৰ্ততে মোক জ্বলাই মাৰিছা তোমাৰ কথা তোমাৰ চাওনি তোমাৰ মোৰ প্ৰতি থকা ধাৰণা এই সকলোবোৰ তোমাৰ বিয়াৰ পিছৰ পৰা আচৰিত ধৰণে সলনি মানে কি ক'ব খুজিছা তুমি মই যেন তোমাৰ জীৱনলৈ আহি ভুল কৰিছো মই যেন তোমাক ঠগাইছো তোমাক বৰবাদ কৰিছো তোমাৰ সমগ্ৰ ভৱিষ্যত মই যেন পণ্ড কৰি পেলাইছো তোমাৰ প্ৰতিটো কথা প্ৰতিটো চাওনিয়ে যেন ইয়াৰে ইংগিত মই তোমাৰ কথা তোমাৰ চাওনি আৰু সহ্য কৰিব নোৱাৰা হৈ গৈছো পল গতিকে ময়ো মুখ ধ্বংস কৰিব লাগিব পাগল হৈছা নেকি তুমি আৰু তোমাৰ মনলৈ এবোৰ কথা আহে কৰপৰা আৰু কোত মুখ তোমাৰ প্ৰতি ঘৃণা ভাব দেখিলা মেঘা জিমান খুন কালৰ পৰা তোমাৰ মনৰ পৰা এবোৰ কথা মুছি পেলোৱা কিয় মই তোমাক খুখি কৰিব নোৱাৰো মোৰ একো কথাই কিয় তোমাৰ পছন্দ নহয় কিমান আখাৰে আজি ৰাতিপুৱাই উঠি আজি কাছে তোমাক সন্তুষ্ট কৰিবলৈ তোমালৈ চাহ কাপ লৈ আহিছিলো মুখ দেখিয়ে তুমি জিতু সাওনি দিলা জন্ম সাহৰ কাপ নহয় তোমালৈ বিহে লৈ আনিছো এই পোছাক জুৰেৰে মুকি বহুত বহুত লাগিছে নেকি কিয় তুমি মোক মানুহৰ দৃষ্টিৰে চাব নোৱাৰা মই কি হয় তোমাৰ বাবে পল কোৱা কবই লাগিব মোক কি হয় মই তোমাৰ দৃষ্টিত পাপী কলংকিনী মেঘা কি হল আজি এডু সময় তুমি ব্রেকফাস্ট রেডি নকৰি কোবালে যাবলে উলাইছা যে হুনকালে ব্ৰেকফাস্ট ৰেডি কৰি দিয়া মোৰ দেৰি হ'ব নহয় তাৰ মানে তুমি অফিসলৈ যাব উলাইছা সেটো আৰু কি খুদিব লগা কথা হ'ল আজি কিমান তাৰিখ আজি 10 তাৰিখ আজি আমাৰ প্ৰগ্ৰাম কি আছিল আছিল নহয় আছে মোৰ দুই ঠাইত ইম্পৰ্টেন্ট মিটিং আছে তাৰ মানে মোৰ কথা তুমি পাহৰিয়ে গলা তোমাৰ কথা তোমাৰ কিবা কথা আছিল নেকি মোৰ কথা নহয় কিন্তু আজিৰ দিনটোৰ কথা মই তোমাক আগতে কৈ জনাইছিলো তাৰ পিছতো তুমি দুখন গৈ মিটিং এটেন্ড কৰাৰ কথা ভাবিলছা কিয় আহা তোমাৰ কথাটো কি হেতুটো কোৱা তুমি হসা কৈ পাহৰি গৈছা ন তুমি মনত কৰি নি দিয়া কিয় মই মনত কৰি দিয়াটো ডাঙৰ কথা নহয় তুমি পাহৰি যোৱাটো ডাঙৰ কথা মোৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাবিলাক তুমি সদায় পাহৰা জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা তোমাৰ ইমান গুৰুত্বপূৰ্ণ কথা কি আৰু গুৰুত্বপূৰ্ণ কথা হ'লে তোমাক পাহৰিব নালাগিছিল তুমি এনে কিবা কিবি কৈ মোৰ পৰীক্ষা লোৱা নাই তো আসলতে তুমি মোৰহে পৰীক্ষা লৈ আছা মৃন্ময় মই তোমাৰ পৰীক্ষা লৈছো মানে লৈছা তুমি মোক গুৰুত্ব নিদিলে মই বহুত কষ্ট পাওঁ আৰু মোৰ হেখিনি কষ্ট চাই তুমি ৰং পোৱা এ ৰাতিপুৱাই কি কথাবোৰ কৈ আছা শিখা তুমি আগতে গুৰুত্বপূৰ্ণ কথাটো কি হেতু কোৱাছুন মোক হ'ব দিয়া তোমাৰ অফিচলৈ দেৰি হ'ব নহয় মই আসলতে ইমান দিনে কাৰোবাৰ কথা শুনিহে নিজৰ সপোন ৰচনা কৰি আছিলো মোৰ সপোন তুমি তিল মানো গুৰুত্ব দিয়া নাছিলা শিখা তুমি মোক কথাটো কবা নে মই ব্ৰেকফাস্ট ৰেডি কৰিছো আহা